অত্যাবশ্যকীয় সামগ্রীৰ মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ জনতাক আৰু তাতক জুৰুলা কৰিছে এতিয়া পিয়াজে আৰু পিয়াজে কন্দুৱাইছে সাধাৰণ জনতাক এসপ্তাহত 30 টকাকৈ পিয়াজৰ দাম বাঢ়িলে মোৰ লগত যে পিয়াজ বিক্ৰেতা আছে মই পুনে পুনে পিয়াজ বিক্ৰেতাৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছো অলপ দাদা মাত দিব এই পিয়াজ কি দামত বিক্ৰী কৰিছে 70 টকা বেছি আছে কেজি 70 এই এসপ্তাহত কিমান দাম বাঢ়িলে এসপ্তাহত 20 টকা মান বাঢ়িল 20 টকা 25 টকা বাঢ়ি গেল নহৰু কিমান দামত বিক্ৰী কৰিছে নহৰুতে 45 টকা কেজি 160 150 সকলো বস্তুৰ দাম বাঢ়িছে সব বস্তুৰ দাম বাঢ়িছে একদম নকব বস্তুৰ কাৰণে সব বস্তুৰ দাম বেছি হয় হয় কিছু লোক আছে পিয়াজ কিমান দামত লৈছে পিয়াজটো 70 টকা 60 টকাকে লৈ আছো যোৱা বেলি কিমান আছিলে যোৱা বজাৰত আপোনাৰ যোৱা বজাৰ 40 টকা আছিলে কিমান বাঢ়িলে এসপ্তাহত এতিয়া মোটামুটি 30 টকা 20 টকাকে বাঢ়িছে কিয় বাঢ়িলে ইমান দাম কিয় বাঢ়িলে এতিয়া ইমান দাম বাঢ়িছে এতিয়া ৰাইজে মানে বঢ়াইছে ৰাইজে খাই আছে এতিয়া আমাৰতো ল'ব লাগিব সেইটোৱে আৰু বাইদেউ কি ল'ব আহিছে পিয়াজ নেহু কিমান দাম পিয়াজৰ এতিয়া নাজানে মই আজি আহিছোঁ বজাৰত মই আৰু কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ এটা কথা ক'ব লাগিব যে এসপ্তাহত 30-40 টকাকৈ পিঁয়াজৰ দাম বাঢ়িলে আৰু তথাপিও কিন্তু পিঁয়াজ কিনি খাবই লাগিব এইদৰে আচলতে সকলো মানুহে হতাশাত ভুগিছে যিহেতু বস্তুৰ দাম বহুত বাঢ়িছে এটা কথা ক'ব লাগিব যে প্ৰতি কেজি পিঁয়াজৰ দাম 30 টকাৰ পৰা 35 টকা বাঢ়িছে কিছু বাইদেউ বজাৰ কৰিব আহিছে অঁ বজাৰ কৰিব আহিছে বস্তুৰ দাম কেনেকুৱা বাঢ়িছে আপৰে খাবই নোৱাৰা হৈছে বস্তুৰ দাম যেনেকুৱা দাম দেখো পিঁয়াজৰ 80 টকা কিলো এইয়া পটল 60 টকা কিয় ইমান দাম কিয় বাঢ়িছে বুলি ভাবে এতিয়া বিজেপি চৰকাৰৰ কাৰণ পাৰা হৈছে আৰু বিজেপি দাম বাঢ়িছে সেইকাৰণে আপুনি কি বজাৰ কৰিলে চব্জি দাম বাঢ়িছে দাম বাঢ়িছে দাম বঢ়াওঁতে কি আপোনালোকৰ অসুবিধা হোৱা নাই বহুত অসুবিধা হৈছে চৰকাৰে অলপ দাম কমাব লাগে এসপ্তাহত পিঁয়াজৰ 40 টকা বাঢ়িলে হয় এইটো কি ক'ব পাৰি আৰু ইয়াতে খাব নোৱাৰা হৈছে ইমান দাম বাঢ়ি গৈছে দাম বাঢ়ি গৈছে হয় মই আৰু কিছু আগলৈ যাবলৈ মই চেষ্টা কৰিছোঁ এটা কথা ক'ব লাগিব সকলো বস্তুৰে দাম বাঢ়িছে অকল পিঁয়াজেই নহয় সকলো বস্তুৰে হোৰা হোৰে দাম বাঢ়িছে পিঁয়াজৰ পৰা আৰম্ভ কৰি যি নহৰুৰ 160 টকা কেজি তাৰপিছতো কিন্তু সাধাৰণ জনতাই সামগ্ৰী ক্ৰয় কৰিব লগা হৈছে মই আৰু কিছু লোক আছে তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম পিঁয়াজ পিঁয়াজ বিক্ৰী কৰি আছে আলু বিক্ৰী কৰি আছে ইফালে মাত দিব অলপ কিমান দামত বেচিছে পিঁয়াজ পিঁয়াজ 60 টকা বেচিছোঁ 60 টকা হয় কোনোবাই বেচিছে 70 টকা এই কোনোবাই বেচিছে মানে এই পিঁয়াজৰ কোৱালিটিকেইটা বেলেগ বেলেগ আছেতো কি পিঁয়াজৰ কিমান দাম চলিছে এই পাটনাটো 60 টকা বিক্ৰী কৰিছোঁ আৰু নতুন পিঁয়াজটো 70 টকা 65 টকা এনেকৈ বেচিছোঁ কিমান বাঢ়িলে এসপ্তাহত দাম কিমান বাঢ়িলে এসপ্তাহ মানে চাৰি দিনতে বাঢ়িছে 20 টকা 15 টকা যোৱা বজাৰত আমি 50 টকা বেচিছিলোঁ আগতে এই 80 টকা বেচিব লাগিব এতিয়া পিঁয়াজ আনিলে আৰু কেইদিনমান পিছত যোৱাকালি মানৰ পৰা 80 টকা বেচিব লাগিব 65 টকা দাম ধৰিলে আমি কেনেকৈ বেচিম আকৌ 80 টকা বেচিব লাগিব এই 2 কেজি পিঁয়াজ ওলোৱাৰ লগে লগে 200 টকা গ'লে লছ হৈ যায় মই আৰু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ কিছু লোকে পিঁয়াজ ক্ৰয় কৰি আছে মই তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ বাইদেউ কি বজাৰ কৰিছে আলু পিঁয়াজ পিঁয়াজৰ দাম কিমান বাঢ়িছে পিঁয়াজৰ বৰ্তমান 80 টকা কিলো আগতে যোৱা বজাৰত আপুনি কিমানত কিনিছিল যোৱা বজাৰততো মই যোৱা বজাৰ অহা নাই 40 টকা বাঢ়িলে এসপ্তাহত আপোনালোকৰ অসুবিধা নহ'ব হয় অসুবিধাটো হ'বই আৰু তে কি কৰিম আৰু বাঢ়ি আছে বহুত অসুবিধা হয় এটা পিঁয়াজৰ ঠাইত একফাল দিব লাগিব ৰন্ধন হয় হয় আহিব অলপ ইফালে যোৱা বজাৰত কিমান দাম আছিলে পিঁয়াজৰ যোৱা বজাৰ 50 টকা বেচে বেচা গৈছিলে এইবাৰ কিমান বেচিছে এতিয়া আপুনি 70 বেচি আছো 70 ইমান দাম কিয় বাঢ়িলে এইটো এতিয়া আমিও ক'ব নোৱাৰোঁ এইটো ধৰক গুদাম যাৰ আছে তেওঁলোকে জানিব পাৰে নহৰু কিমান দাম এতিয়া নহৰু 40 টকা 50 টকা পোৱা বিক্ৰী হয় কেজি লোৱাবিলাকে 160 কোনোবা 150 দিয়ে কোনোবা 150 দিয়ে কোনোবা 160 দিয়ে যোনে কিনছে সিয়া জানে অসুবিধা হৈছে নহৈছে এক কেজি ঠাইত এক পোৱা কিনিব লাগিব এসপ্তাহত কিমান বাঢ়িলে
সমগ্র বজারখনতে পিঁয়াজৰ দামৰ লগতে নহৰুৰ দাম সকলো সামগ্রীৰে মূল্য বৃদ্ধি হৈছে আৰু এনেকুৱা নহয় যে দহ টকা দুটকা তিন টকা বাঢ়িছে নহয় একেলগে সৰাই সৰাই দহ টকা বিশ টকালৈ বাঢ়িছে এসপ্তাহৰ ভিতৰত তথাপিও কিন্তু যিসকল গ্ৰাহক আছে গ্ৰাহকে কিনিবই লাগিব পিঁয়াজ ঘৰত লাগে পিঁয়াজ নহ'লে আপোনাৰ চোৱা যিখন চব্জি বনাব বা মাংস বনাব পিঁয়াজ নহ'লে নহ'ব গতিকে তাৰপিছতো কিন্তু যোনে এক কেজি কিনিছিলে সেই মানুহ এজনে হয়তো আজি আধা কেজি কিনিব লাগিব এইদৰে আচলতে পিঁয়াজৰ সৰা সৰাই মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে